ৰাষ্ট্ৰপতিৰ নিৰ্বাচনক লৈ ব্যস্ত শাসক বিৰোধী, আনফালে ভিন ভিন সমস্যাক লৈ দল সংগঠনৰ প্ৰতিবাদ। চাহ নিগমৰ বাগিচা লিজত দিয়াক লৈও প্ৰান্তে প্ৰান্তে প্ৰতিবাদ শ্ৰমিকৰ। গুৱাহাটীৰ সচালত সোমবাৰে প্ৰাপ্য বকেয়া মুকলি কৰি নিদিয়াৰ বিৰুদ্ধে এয়া সদৌ অসম সুলভ মূল্যৰ ব্যৱসায়ী সন্থাৰ উদ্যোগত প্ৰতিবাদ। প্ৰতি কুইণ্টল চাউলৰ কমিছন 440 টকাকৈ বৃদ্ধি কৰা, ৰাজসাহায্যযুক্ত চেনী যোগান ধৰা, কেৰাচিনৰ মূল্য হ্ৰাস কৰা, উজ্বলা আঁচনিৰ ৰন্ধন গেছ সুলভ মূল্যৰ দোকানৰ জৰিয়তে বিতৰণ ব্যৱস্থা কৰাকে ধৰি বিভিন্ন দাবীত ধৰ্ণাত বহিল এইসকল সুলভ মূল্যৰ এজেণ্ট। চৰকাৰৰ পৰা কমিছন আমাৰ পাৰ্চেণ্ট হিচাপে বহুত ভালেমান পাবলগীয়া আছে। আমি তাৰে মাজতে আমাৰ কিছুমান এতিয়া কালি পৰহি দিছে, হ'লেও আমাৰ কিছু কিছু জিলাত এতিয়াও পোৱা নাই আৰু কিছু কিছু জিলাত পইচাখিনি গৈছে। যিটো পইচা আমাৰ জিলাৰ প্ৰশাসনিক বিষয়া বা উপায়ুক্ত মহোদয়সকলে বা ডি ডি এছসকলে দোকানীসকলক নিদিয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ পৰা যিটো পইচা আহে, ৰিটুলাইজ দিলেহে পইচাটো আহিব। গতিকে ৰিটুলাইজ নিদিয়াৰ কাৰণে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ পৰা আহিবলগীয়া পইচাখিনি। ইপিনে অসম চাহ নিগমৰ অধীনৰ একাংশ বাগিচা ৰাজ্য চৰকাৰে লিজত দিবলৈ ওলোৱাৰ বিৰুদ্ধেও ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ মুখৰ হ'ল চাহ শ্ৰমিক দল সংগঠন। নিগমৰ অধীনৰ 15খন বাগিচাৰে 12খনকে নিলামত দিবলৈ ওলোৱাৰ বিৰুদ্ধে দেৰগাঁৱৰ নেঘেৰটিঙত কলা বেজ লগাই এইদৰে প্ৰতিবাদত নামিল চাহ শ্ৰমিক। তিনিদিনৰ কাৰণে আমি কলা বেজ পৰিধান কৰি প্ৰতিবাদ এইটো কাৰণে কৰিছোঁ যে চৰকাৰে বাগানটো লিজত দিবলৈ ওলাইছে। চৰকাৰে বাগানটো লিজত দিবলৈ ওলাইছে তাত আমি আদৰণি জনাইছোঁ। কিন্তু কথা হ'ল কি, লিজত দিয়াৰ আগত আমাৰ শ্ৰমিক কৰ্মচাৰীৰ বকয়া ধন আমাৰ বহুত বাকী আছে, লেনদেন বহুত বাকী আছে। তো আমি এইটো বিচাৰোঁ যে এইখিনি বস্তু আমাক বাগান লিজত দিয়াৰ আগত আমাক পৰিশোধ কৰক। নিগমৰ অধীনৰ নাগিনীজান আৰু চৈকতা বাগিচা দুখন লিজত দিবলৈ বিচৰা কাৰ্যৰ বিৰুদ্ধে আদিবাসী ছাত্ৰ সন্থাৰ উদ্যোগত এই প্ৰতিবাদ মৰিয়নিত। নাগিনীজান বাগিচাৰ কলঘৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰি আশা আৰু চাহ শ্ৰমিকে দাহ কৰে নিগমৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ শিৱ ভদ্ৰাৰ পুত্তলিকা। প্ৰতিবাদকাৰীয়ে বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে উজাৰে তীব্ৰ ক্ষোভ। অসম চৰকাৰক আজি সকীয়াই দিছোঁ যে আপোনালোকে যি হঠকাৰী সিদ্ধান্ত লৈছে, লিজত দিয়াৰ যি হঠকাৰী সিদ্ধান্ত লৈছে, এই সিদ্ধান্ত অতি শীঘ্ৰে প্ৰত্যাহাৰ কৰিব লাগে। চাহ শ্ৰমিকৰ যিখিনি দেনা পাওনা আছে, প্ৰায় 900 কোটি টকা আছে, 900 কোটি টকা আদায় দিয়ক। তাৰপিছত তেওঁলোকে কি সিদ্ধান্ত লৈছে আমি সদৌ অসম আদিবাসী আদৰণি জনাম। কিন্তু কথা হ'ল, যিখিনি চাহ শ্ৰমিকৰ যি প্ৰাপ্য আছে, প্ৰাপ্যখিনি কিন্তু অতি শীঘ্ৰে আদায় দিব লাগিব। ইপিনে একেই কাৰণতে গোলাঘাটৰ খুমটাইৰ সমীপৰ ৰঙামাটি চাহ বাগিচাটো প্ৰতিবাদ মুখৰ হ'ল কৰ্মচাৰী। এই প্ৰতিবাদ বিশেষভাৱে সক্ষম লোকৰ। ৰাজ্যৰ বিশ্ববিদ্যালয়সমূহত বিশেষভাৱে সক্ষম প্ৰাৰ্থীক নিযুক্তি দিয়াক লৈ কৰা বিসংগতিৰ বিৰোধিতা কৰাৰ লগতে বিভিন্ন চৰকাৰী বিভাগত চতুৰ্থ বৰ্গৰ পদত এনে প্ৰাৰ্থীক নিযুক্তি প্ৰদানৰ দাবী গোৱালপাৰাত এইদৰে প্ৰতিবাদত বহিল এই লোকসকল। এনামূলি আছে, খেলিমেলি হৈ আছে, এই খেলিমেলি আঁতৰি কৰি পেলাই ইয়াৰ মাজত আমাৰ যিখিনি বয়সীয়াল ল'ৰা ছোৱালী আছে এইখিনিক মানে অতি সোনকালে চাকৰি দিয়াৰ ব্যৱস্থাপনা কৰিব লাগে। সোমবাৰৰ দিনটোতে পশ্চিম কাৰ্বি আংলঙৰ জেংখা খেলপথাৰত এয়া একাংশ মহিলাৰ প্ৰতিবাদ। ঋণৰ ধন ঘূৰাই দিয়াৰ নামত একাংশ মাইক্ৰ'ফাইনেন্স প্ৰতিষ্ঠানে হাৰাশাস্তি কৰি অহাৰ বিৰুদ্ধে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰে ঋণগ্ৰস্ত মহিলাই। একে সময়তে ঋণ মাফৰো দাবী মহিলাসকলৰ। দাবী ভিন ভিন, কিন্তু প্ৰতিবাদৰ ভাষা একেই। ব্যুৰো ৰিপৰ্ট, DY 365।